কেতিয়াবা এনে মনত ভাবে নেকি বা ঘৰত এজোপা আঙুৰ গছ হ'ব লাগে আৰু নাইবা যদি আপোনালোকে কেতিয়াবা লগাইছিলে যে এনেকুৱা হৈছে নি বাৰু যে খালে টেঙা পায় আমাৰ বিশেষকৈ আমাৰ অসমত কিন্তু সেই তাকে ওচৰ চুবুৰীয়া আপোনাৰ ষ্টেটত যেনেকৈ মিজোৰামত খেতি কৰে ইমান ডাঙৰ ডাঙৰকৈ 100 বিঘা 200 বিঘা খেতি কৰিছে আঙুৰৰ প্ৰায় এতিয়া ইণ্ডিয়াৰ ভিতৰত লিডিং কৰি আছে ছাপ্লাইৰ ভিতৰত বাহিৰলৈ যোৱা কিন্তু সিহঁতি কেনেকৈ মিঠা আঙুৰ মানে প্ৰডিউচ কৰিব পাৰিছে আমাৰখিনি যে অসমত যে যদি ৰুওঁ এজোপা হ'লেও যে টেঙা হয় বহুত কথা আছে সেইবোৰ বিষয়ে আজি ডিছকাছ কৰিম কেনেকৈ আপোনাৰ গছ এজোপা ভেৰাইটিৰ ওপৰত ডিপেণ্ড কৰিব মিঠাটো হোৱাটো আৰু ভাল গছ এজোপা কেনেকৈ বাছি উলিয়াব পাৰিব আৰু ৰোৱাৰ পিছত কি মেইনটেইন কৰিলে আপুনি যিকোনো আঙুৰৰ গছ আপুনি মিঠা কৰিব পাৰিব খোৱাত সোৱাদ কৰিব পাৰে তাৰে ওপৰত আজি ভিডিঅ'টো লৈ আহিছোঁ ভিডিঅ'টো শেষলৈকে চাই থাকক প্ৰথম কথা আঙুৰ যেতিয়া আপোনালোকে লগাব আপোনালোকে মন কৰিব লাগে যে ভাল ভেৰাইটিৰ হয় বহুত ভেৰাইটি আছে প্ৰথম অৰিজিনেলৰ পৰা আপোনাৰ মডিফাইড কৰা ভেৰাইটি বা হাইব্ৰিড ভেৰাইটি তেনেকৈ বহুত আছে কিন্তু আমাৰ ইণ্ডিয়াত যোনটো নৰ্মেলি খেতি কৰে যোনবোৰ ফাৰ্মিং হিচাপে খেতি কৰে ঠিক আছে সেইটো কোনটো ভেৰাইটি ল'লে আপোনাৰ ভাল হয় যেনেকৈ থকৰি বুলি এটা আছে গোলাবী বুলি এটা বৰ ধুনীয়া জাতি আছে আৰু এইটো আপোনাৰ কলা জাতি যোনটো আপোনাৰ মিঠা হয় চুইট ব্লেক চুইট বুলি ভেৰাইটি যোনটো কয় যোনটো আপোনাৰ বছৰেকত দুবাৰ লাগে ঠিক আছে আৰু আপোনাৰ খালি প্ৰুনিঙৰ ওপৰত কথা এইটো নহয় যে আপুনি অকল প্ৰকৃতিৰ ওপৰত এৰি দিব লাগিব ঠিক এই তিনিবিধ খুবেই মিঠা আপোনাৰ গ্ৰীণ কালাৰৰ যোনবোৰ নৰ্মেলি টেঙা থাকে কিন্তু তাৰ ভিতৰতো আপোনাৰ গোলাবী হওক তেনেকৈ আৰু আছে কিছুমান ভেৰাইটি আছে বৰ ধুনীয়া ভেৰাইটি হয় কিন্তু ভেৰাইটি যিকোনোৱে নহওক আপুনি মই এইটো টপিকটো এইটো হ'ল যে নৰ্মেল এজোপা আঙুৰ পাই আহিলে সেইজোপা ঠিক আছে মই অলপ টেঙাই হয় কিন্তু সেই টেঙাজোপাক আঙুৰ মিঠা কেনেকৈ কৰিব পাৰে আজি সেইটোৰ ওপৰতহে মই ভিডিঅ'টো বনাইছোঁ প্ৰথম কথা ভেৰাইটি আপুনি যিকোনো ৰুলে ভাল ভেৰাইটি যেনেকৈ আপুনি মোৰ ওচৰত যোনটো আছে এইটো ব্লেক চুইট বুলি কয় আপুনি ৰুলে আপুনি কেনেকৈ এতিয়া ধৰক অলপ যদি টেঙা হৈছে আপোনাৰ জেগাটো চাই কেনে ঠিক আছে কেনেকৈ আপুনি এতিয়া ইয়াক মিঠা কৰিব পাৰি তাৰ কিছুমান টিপছ দিছোঁ এতিয়া প্ৰথম কথা আমাৰ অসমত এটা ভুল কৰোঁ আমি যেতিয়া যে কোনোবা এজোপা আঙুৰ লগাই আমি মনটো ডাল চাল কাটিবলৈ খুবেই বেয়া লাগে কাৰণ ইমান কষ্টকৈ এজোপা আমাৰ বাৰীত নোহোৱা বস্তু এটা হয় যেনেকৈ আঙুৰটো এতিয়া অসমৰ নহয় বুলি ক'ব পাৰি কিন্তু হ'লে মানে আমি কি কৰোঁ খুবেই মানে ডাল চালবোৰ কাটিবলৈ আমি বেয়া পাওঁ ঠিকে আছে এতিয়া যেনেকৈ আমি কি কৰোঁ নৰ্মেলি চাং এখন পাতি দিওঁ এনেকৈ চাং এখন পাতি দিওঁ চাং এখন পতাৰ পিছত কি হয় সি যিহে তিহেকৈ এইবোৰ দেখিছে আপোনাৰ ইয়াতো দেখিব পাৰে ডাল মেলিছে অকণমান দূৰত গৈছে ডাল মেলিছে ঠিক আছে আমাৰ আটাইতকৈ ভুল হয় কি এতিয়া এই ডালটো এতিয়া এইটো থৈ লাভ নাই ঠিক আছে এইবোৰ কাটি দিব লাগে এতিয়া এই চাংখনত দেখিছে মোৰ চাংখন হ'ব পাৰে ইমানটি ডাঙৰ অকল এইফালে এডালহে যাব দিছোঁ দূৰলৈ যাব দিছোঁ দেখিছে ৰছী এডালে দিছোঁ তেনেকৈ আৰু এই চাংখন প্ৰথমত আহি কেনে আপোনাৰ ইয়াত ডালবোৰ পৰি নাযায় সেইকাৰণে এই চাংখন দিয়া হৈছে তাৰ বাহিৰে ইয়াত দুডাল ৰছীহে দিছোঁ এই ৰছীত মই দীঘলীয়াকৈ যাব দিছোঁ মেইন ব্ৰাঞ্চ হিচাপে এই দুডাল দিছোঁ বাকীখিনিত মই আপোনাৰ যিমান পাৰোঁ এতিয়া যেনেকৈ এনেকৈ এইবোৰ মই প্ৰুনিং কৰি থাকোঁ প্ৰুনিং কৰিলে কি হয় এতিয়া ধৰক আঙুৰ এজোপা যদি গছ এজোপা লগায় আঙুৰজোপাত যদি ডাল বহুত ভৰি থাকে নিউট্ৰিয়েণ্ট লাগে আপোনাৰ ডাঙৰ হ'বলৈ আঙুৰটো ফলটো ডাঙৰ কৰিবলৈ হওক মিঠা কৰিবলৈ সেই ডালখিনিৰ ওলাওঁতে সি তাতেই মানে আপোনাৰ খৰচা কৰি দিয়ে বুলি ক'ব পাৰি তাতে আপুনি ব্যৱহাৰ কৰি দিয়ে তাৰ এনাৰ্জিটো চ' সেইবোৰ ডাল যেতিয়া কাটি দিয়ে গোটেই এনাৰ্জিটো গৈ কেনে আপোনাৰ নিউট্ৰিয়েণ্টখিনি গৈ কেনে সি ফ্ৰুটিঙত আপোনাৰ ধ্যানটো দিয়ে গছজোপাই ঠিক তেনেকৈ আপোনাৰ যেতিয়া তাত গোটেই নিউট্ৰিয়েণ্টখিনি যায় এতিয়া আপুনি গম পায় যিকোনো ফল মূল এতিয়া ফাৰ্ষ্টটো আপোনাৰ কেমিকেলত আপোনাৰ দৰকাৰ হয় যোনটো আপোনাৰ যিকোনো গছে তাৰ নিজৰ ফলটো মিঠা কৰিবলৈ ঠিক আছে সেই নিউট্ৰিয়েণ্টটো গৈ কেনে আপোনাৰ ডালত গুচি যায় কেনেকৈ আমি ৰাখিব লাগে মই তাকে আপোনাক এতিয়া দেখাম এতিয়া ধৰক এইডাল মেইন ব্ৰাঞ্চ আপোনাৰ গৈছে ঠিক আছে ইয়াৰ পৰা অকল এডালহে যাব দিব বা দুডালহে যাব দিব ঠিক আছে এইডাল কি কৰিব এনেকৈ আপোনাৰ ৰছী দিব বা আপুনি ডাং এডাল দি দিব তেনেকৈ আপুনি নাই কমেও 10 ফুট 20 ফুটলৈকে আপোনালোকে দিব পাৰে এজোপা গছ আৰু মন কৰিব যে অকল এই এডাল যাব আৰু এই এনেকৈ ওলাব দিব ওলাইছে তো ইয়াত এডাল ওলাইছে তো এইটো ওলাব এইকাৰণে লাগিব গছ এজোপা ডাল মেলিব আপোনাৰ এই মেইন ব্ৰাঞ্চ যোনডালত দেখিছে এই ব্ৰাঞ্চডালত কেতিয়াও ফ্ৰুটিং নহয় ঠিক আছে ফ্ৰুটিং হয় ইয়াত ঠিক আছে সেইকাৰণে এইটোতো কম্পালচৰি আপোনালোকে এইকেইটা আপুনি জগিব দিব এইকেইটাও যদি আপুনি কাটি দিয়ে আপুনি ফ্ৰুটিং কেতিয়াও নাপায় আপোনাৰ এতিয়া ধৰক এই বাকী যেতিয়া এই মেইন ব্ৰাঞ্চৰ পৰা যেতিয়া এইবোৰ ওলাই থাকে পাতবোৰ ওলাই থাকে হওক আপোনাৰ সৰু এতিয়া নতুনকৈ এইটো ডাল এটা ওলাব ধৰিছে আপুনি এইটো মন কৰি থাকিব লাগিব কাটি থাকিব লাগিব যাতে এনাৰ্জিটো গোটেইটো সি ফ'কাছ কৰে এই ব্ৰাঞ্চডালত আৰু যেতিয়া এই ব্ৰাঞ্চডালত হওক সি এই চাব ব্ৰাঞ্চকেইডালত সি গছজোপাই মন কৰিব যে এইকেইডাল ডাঙৰ হয় ফ্ৰুটিং টাইমটো বেলেগ হয় এতিয়া এই ব্লেক ভেৰাইটি আপোনাৰ ঠাণ্ডা দিনতো লাগে আৰু আপোনাৰ ঠাণ্ডা দিন যোৱাৰ পিছতো লাগে ঠিক আছে এতিয়া ধৰক এটা ছিজনটো লাগে
আপোনাৰ জানুৱাৰী ফেব্ৰুৱাৰী লাষ্ট আৰু এটা টাইমত ই লাগে নৱেম্বৰ ডিচেম্বৰ তেনেকুৱা টাইমত ই আৰু এবাৰ লাগে তো বছৰেকত দুবাৰেই হৈ যায় এইটো কিন্তু আপুনি তাৰ টেকনিক এটা জানিব লাগিব যে এতিয়ালৈকে আপুনি গজিব দিব লাগে ডাঙৰ হ'ব দিব লাগে ঠিক আছে যেতিয়া সি ডাঙৰ হৈ গ'ল আপোনাৰ 4 ফুট 5 ফুট 10 ফুট যেতিয়া হৈ গ'ল এইবোৰ জগিব দিয়ক তাৰপিছত যেতিয়া ওলাই যাব ই আপোনাৰ ধৰক ফুটিং কৰিবলৈ আপোনাৰ আৰু 1.5 মাহমান আছে বা এমাহমান আছে তেতিয়া কি কৰিব এই ডালবোৰ আপুনি পাৰিলে তেতিয়া কাটি দিব যেতিয়া কাটি দিব তেতিয়া সি প্ৰুনিং যেতিয়া কৰি দিয়ে গছ এজোপাই কষ্ট পায় আৰু সি সেইটো ৰিকভাৰ কৰিবলৈ সি ফ্ৰুটিং কৰে যেনেকৈ ড্ৰেগন ফ্ৰুটৰ আমি যেনেকৈ আগটো যেতিয়া কাটি দিওঁ তেতিয়া সি ফ্ৰুটিং কৰে ঠিক তেনেকৈ একে যিকোনো গছৰে আপোনাৰ প্ৰুনিং কৰি দিলে মানে আপোনাৰ যোনটো ফ্ৰুটিং সেই কেপাচিটিটো বাঢ়ি যায় আৰু তেতিয়া কি হয় তেতিয়া নতুনকৈ ব্ৰাঞ্চ ওলায় তেতিয়া মন কৰিব এই ব্ৰাঞ্চটো যেতিয়া আপুনি 5 ফুটীয়া 10 ফুটীয়া কাটে কিন্তু সি এমাহতনো কিমান দীঘল হ'ব হাৰ্ডলি আপোনাৰ 5 ফুটমান বা 3 ফুটমান ডাঙৰ হ'ব তাৰ আগত ইচ্ছা কৰিলে আপুনি 3 ফুটতকৈ আপুনি বাঢ়িব নিদিব এই সৰু সৰু ব্ৰাঞ্চকেইটা আপুনি চাব ব্ৰাঞ্চকেইটা বাঢ়িব নিদিব আৰু যেতিয়া বাঢ়িব নিদিয়ে তেতিয়া সি সিমানত ফুটিং কৰিব আৰু তেতিয়া আপুনি চাব 30% আপোনাৰ মিঠাটো আপোনাৰ বাঢ়ি যাব এতিয়া চাওক এয়া নতুনকৈ মই লগাইছোঁ হাৰ্ডলি এসপ্তাহ হৈছে তো বয়স আপোনাৰ নাই কমেও 4 মাহ 5 মাহ হয় আৰু ইয়াৰ সি এবাৰ ফ্ৰুটিং মোৰ যেতিয়া কাটিং কৰিছিলোঁ কাটিঙতে আপোনাৰ ফ্ৰুটিং ধৰিলে চ' এইখিনি এনে নৰ্মেলি যেতিয়া লগাই আপুনি 3 বছৰ ৰখিব লাগে কিন্তু এইখিনি কাটিং কি হয় মেচিয়ৰ ডালৰ কাটিং হয় আৰু ইয়াৰ কাটিঙৰ কাৰণে আপুনি কোনো 3 বছৰ ৰখিব নালাগে আপুনি নেক্সট ছিজনতে ইয়াৰ আৰু প্ৰুনিং কৰি দিলে আপুনি যদি প্ৰুনিং কৰে দেই প্ৰুনিং কৰিলে আপুনি ফ্ৰুটিংটো পাব এতিয়া চব কেনেকৈ লগাইছোঁ ইয়াত এটা লগাইছোঁ 3 ফুটত মই তাঁৰ এডাল দিছোঁ চাব পাৰে আপুনি এটা ওপৰত দিছোঁ এতিয়া কেলৈ দিছোঁ এই যোনটোৰ মেইন ব্ৰাঞ্চডাল মই এই 3 ফুটত আপোনাৰ এই খুব বেছি 4 ফুটলৈকে যাব দিম ঠিক আছে সিফালেও ৰুইছোঁ তেনেকৈ ইয়াতো ৰুইছোঁ ঠিক আছে এইটো ৰুইছোঁ এইডাল মই এইফালে 4 ফুট আহিব দিম তাতে ডিষ্টেঞ্চটো আপোনাৰ 8 ফুটমান আছে চ' এইফালে 4 ফুট এইফালে 4 ফুট আহিব মেইন ব্ৰাঞ্চটো তাৰপৰা মেইন ব্ৰাঞ্চটো মই ইয়াৰ পৰা ডাঙৰ হ'ব নিদিওঁ ইয়াত মই কাটি থাকিম ইয়াত যিমান আগবাঢ়িব মই কাটি থাকিম আৰু যোনটো চাব ব্ৰাঞ্চখিনি মই কি কৰিম এই ওপৰ ঢাললৈ এনেকৈ মিলাই দিম ইয়াতকৈ দীঘল হ'ব নিদিওঁ খুব বেছি 2.5 ফুট মই চাব ব্ৰাঞ্চকেইডাল ডাঙৰ হ'ব দিম আপোনাৰ ধৰক 1 ফুটৰ মূৰে আপোনাৰ ব্ৰাঞ্চ ওলাই চ' এনেকৈ সি ধৰি ৰাখিব যেতিয়া সি ধৰি ৰাখিব এই যোনটো লাইনটো ইয়াতহে আপোনাৰ ফ্ৰুটিংটো হ'ব আৰু এইডাল মন কৰিব যে এই যোনটো মেইন ব্ৰাঞ্চডাল যাব এই মেইন ব্ৰাঞ্চডাল মই কেতিয়াও নাকাটো এইডাল কেতিয়াও কলম নিদিওঁ এইডাল আপুনি 25 বছৰ বা 30 বছৰলৈকে এইজোপা গছজোপা আপুনি আৰামছে ৰাখিব পাৰিব এজোপাৰ পৰা ফ্ৰুটিং লৈ থাকিব লাগিব যেতিয়া কিন্তু এটা কথা যেতিয়া ফ্ৰুট কৰাৰ আগত যেনেকৈ প্ৰুনিং কৰিলেহে আপোনাৰ মিঠাও হয় বেছিও লাগে এইটোতো প্ৰথমতে আপুনি কাটি দিব লাগিব এমাহৰ আকৌ লগা পিছতো এমাহৰ পিছত আপোনালোকে গোটেই ডালখিনি কাটি দিব লাগিব তেতিয়া কি হয় ওপৰখিনি সদায় নাথাকে এইডাল আপুনি তেনেকৈ আপুনি সদায় ৰাখিব লাগে একচুৱেলি বেষ্ট ৱে আঙুৰ প্লেণ্টিং কৰা এইটোৱে উপায় একদম এনেকৈ হ'লে আপোনাৰ আঙুৰ মিঠাও হ'ব বেছি লাগিব যাতে এডালে ডাল থাকিব মেইন ব্ৰাঞ্চ আৰু চাব ব্ৰাঞ্চ আপোনাৰ 20টামান থাকিব খুব বেছি 15-20টা থাকিব সেইকাৰণে তাৰ গছজোপাত সি ধ্যানটো মানে নিউট্ৰিয়েণ্টটো নপঠায় সি নিজে ফ্ৰুটিঙত হ'ব চ' আঙুৰ ডাঙৰ হ'ব মিঠা হ'ব আৰু আপোনাৰ বেছিও লাগিব মই এই বেলকনিত এতিয়া লগাই থৈ দিছোঁ এতিয়া বাৰান্দাত আমাৰ ওপৰত এতিয়া এইজোপা সেই কলা ভেৰাইটি হয় এইজোপা মোৰ দিনীয়া হ'ল অলপ আপোনাৰ 4-5 বছৰলৈ হ'ল আপোনাৰ বছৰেকত দুবাৰ মই ফ্ৰুটিং পাওঁৱেই ইয়াৰ পৰা আৰু ইয়াৰ পৰা কাটিং তেনেকৈ বনোৱা নাই বাৰু দেই ইয়াৰ মানে চুইটনেছটো অলপ বৰ ধুনীয়া আপোনাৰ তেনেকৈ আমি নেচাৰেল হওক কেমিকেল হওক ইউজ কৰা নাই কিন্তু এইবাৰ ভাবিছোঁ ফ্ৰুটিং বেছি হ'বলৈ আৰু কৰিবলৈ মই এক্সপেৰিমেণ্ট হিচাপে ইয়াক কৰি দেখাম আপোনালোকক ভিডিঅ'ৰ কাৰণে তো এইটো চাব পাৰে ইয়াত খালি এটা কি হ'ল প্ৰথমত ইয়াত মই কৰিছিলোঁ বহুত ডাল মই বগাই যাব দিছিলোঁ এতিয়া ধৰক প্ৰায় এইবোৰ ওপৰত মানে মই কি হ'ল ইয়াত তাঁৰ বান্ধি দিছিলোঁ তাঁৰ বান্ধি কিনে কৰিছিলোঁ তেতিয়া মানে ফ্ৰুটিংটো ইমান পোৱা নাছিলোঁ হা যেতিয়াৰ পৰা মই 3টা ডাল ওলালে 3টা ডালৰ পৰা মই 3টাহে মই মেইন ব্ৰাঞ্চ থৈছোঁ তাৰ মেইন ব্ৰাঞ্চৰ পৰা যোনখিনি সৰু ওলাই সেইটো প্ৰুনিং কৰাৰ পিছত ওলাই গ'ল এতিয়া কি হয় ফ্ৰুটিংটো এইটো কৰাৰ পিছত বেছি হ'ল আপোনালোকে কণ্টেইনাৰটো লগাব পাৰে কণ্টেইনাৰত লগাবলৈ কি কৰিব মন কৰিব যে আঙুৰডাল কেতিয়া বেকা বেকিকৈ যাব নিদিব সদায় এনেকুৱা কিবা এটা লাঠি বা পাইপত আপুনি দিব যাতে আঙুৰটো মেইন ব্ৰাঞ্চডাল এটলিষ্ট 3 ফুটৰ পৰা 5 ফুটলৈকে চিধা যায় আৰু চিধা গৈ কেনে কি কৰিব ইয়াক বেকা হ'ব নিদিব এনেকৈ বান্ধি যাব আৰু ইয়াক কেতিয়াও আপুনি কলম কৰিব নালাগিব কিন্তু ছাইডত যোনবোৰ সদায় কাটি যাব এতিয়া এইখিনি এতিয়া থৈ লাভ নাই দেখিছে এইটো ওলাইছে এইটো থৈ লাভ নাই এইটো এতিয়া আঙুলি তেনেকৈ আপুনি টিপটো কাটি দিব তেনেকৈ কৰিলে আৰু আপুনি যোনবোৰ গুড়ি পাত এইবোৰ গুড়ি পাতবোৰ সদায়
এইবোৰ কাটি দিব যাতে গছজোপা মেইন ফ'কাছটো হয় এতিয়া ধৰক ইয়াত দুটা ব্ৰাঞ্চ ওলাইছে তো দুটা ব্ৰাঞ্চ যাব দিয়ক যোনটো বেছি বেটাৰ ব্ৰাঞ্চ হ'ব ডাঙৰ ব্ৰাঞ্চ হ'ব সেইটো মই ইয়ালৈকে যাব দিম আৰু ইয়ালৈকে গৈ এইডাল আপোনালোকে ৰছীটো এনেকৈ দিব পাৰে যোনটো চাব ব্ৰাঞ্চখিনি যাব ঠিক তেনেকৈ ইয়াত এটা লগাইছোঁ তাৰপৰা এই আপোনাৰ কমেও মানৰ দূৰত এয়া মই আৰু এজোপা লগাইছোঁ তেনেকৈ লগোৱা হৈছে দেখিছে তেনেকৈ আপোনালোকে ল'ব পাৰে আৰু এইটো নহয় যে আপুনি অকল 4 ফুটতো এই মেইন ব্ৰাঞ্চটো অকল 3 ফুট বা 4 ফুট দিব পাৰে আপুনি ইচ্ছা কৰিলে আপুনি 6 ফুটলৈকে দিব পাৰে যাতে যোনখিনি চাব ব্ৰাঞ্চ হয় ই তললৈ আহিব কথাটো গম পালে তললৈ আহিব ইয়াৰ আগত যোনটো দেখাইছিল সি ওপৰলৈ গৈছিলে চাব ব্ৰাঞ্চখিনি ইয়াৰ তললৈ আহিব আৰু ই ওলমি লাগিব ইয়াৰ প্ৰুনিং কৰিবলৈ অলপ ইজি হ'ব ইয়াত মোৰ দুবিধ আছে ইয়াত মোৰ যিহেতু মোৰ দুটা বিধ আছে আপোনাৰ গ্ৰীণ কালাৰ যোনটো হয় পকিলে মানে স্লাইটলি আপোনাৰ येलो হয় আৰু যোনটো ব্লেক হয় প্ৰথমত গ্ৰীণ থাকে আৰু সি ব্লেক হৈ যায় পুৰা পকিলে মানে ঠিক আছে সেইটো যোনটো মিঠা হয় আৰু এই সাইডৰখিনি ব্লেক হয় এই সাইডৰখিনি গ্ৰীণ হয় এতিয়া সব পুলি মই কেনেকৈ পচাইছোঁ আপোনালোকে চাব পাৰে এতিয়া ধৰক এইখিনি কোনো ফাৰ্মিঙৰ কাৰণে নহয় পুলি পচাইছোঁ এইখিনি পুলি যদি কোনোবাই মোৰ ৰুৱে মিনিমাম 5 ফুটীয়া পুলি পাব আৰু সেই ব্ৰাঞ্চডালত যে মই মন কৰিম যে ভাঙি নাযায় বুঢ়া ব্ৰাঞ্চ হয় তেনেকৈ মই বিকিছোঁ ত' এতিয়া ধৰক এইখিনি পুলি এবাৰ লাগাই হয় যেতিয়া মই কাটিং কৰি কিনে মই থৈছিলোঁ তেতিয়া সেইখিনি এবাৰ ফ্ৰুটিং দিলেই ঠিক আছে বেছি মই ফ্ৰুটিং নললোঁ বাৰু মই এটা ডালত এটা থোকা দুটা থোকা লাগিব দিলোঁ বাকীখিনি মই কাটি দিলোঁ এতিয়া ধৰক এই যদি এনেকুৱা আঙুৰ লগাই ভাল ভেৰাইটি যোনটো মিঠা কলা হয় আপোনালোকে ল'ব পাৰে খুব কমে দাম এইবোৰ আপোনাৰ 350 পৰা 400 এমাজনত পোৱা যায় মই 150 টকাত দি আছোঁ আপোনাৰ 100-150 দি আছোঁ এইটো 100 টকা এইটো গ্ৰীণ কালাৰটো কলাটো আপোনাৰ 150 টকা যিকোনো ফল মূল মিঠা কৰিবলৈ আপোনালোকে জানে যে পটাছ লাগে এতিয়া পটাছটো কেইবা ধৰণৰ থাকে এতিয়া আপুনি আৰ্টিফিচিয়েলো পটাছ পাব পাৰে যোনটো কেমিকেলত যেনেকৈ পটাছিয়াম ছালফেট পটাছিয়াম নাইট্ৰেট তেনেকৈ পটাছ আপোনাৰ কেইবা ধৰণৰ 7-8 বিধৰ আপুনি পাই যাব যোনটো আপুনি কেমিকেলি ইউজ কৰিব পাৰিব ঠিক আছে আৰু সেইটো দিলে কি হয় তাৰ ফ্লাৱাৰিং কেপাচিটিটো বাঢ়ি যায় গছ এজোপা তাৰ ৰুটখিনি আপোনাৰ মজবুত হৈ যায় আৰু যোনটো ষ্টেমটো ডাঙৰ হৈ যায় আৰু যোনটো ফ্লাৱাৰিং কেপাচিটিটো বাঢ়ে লগত ফ্ৰুটিংটো হয় আৰু লগত পটাছে কি কৰে আপোনাৰ সুইটনেছটো বঢ়াই দিয়ে চ' আপুনি সেইটো দিলে কিন্তু কি হয় কিছুমানে এতিয়া ধৰক কেমিকেল ইউজ কৰিব নিবিচাৰে সিহঁতে কি কৰিব সিহঁতে আপুনি নেচাৰেলি দুটা মই উপায় দিছোঁ প্ৰথমটো যোনটো হয় পটাছ আপোনাৰ নেচাৰেলি পোৱা যায় আমাৰ আগৰ দিনৰ মানুহে খুব ইউজ কৰিছিলে কাঠ যিকোনো খৰি এঙাৰ যোনটো কয় সেইটো আপোনাৰ ডাইৰেক্টো দিব পাৰে তেতিয়াও আপোনাৰ গছজোপাৰ খুব পোকৰ পৰা বাচে প্ৰথম কথা ছেকেণ্ড হৈ গ'ল পটাছ যোনটো পাই কেনে সি চুইটনেছটো বঢ়ায় কিন্তু সেইটো আপুনি ফাইনেষ্ট মেটেৰিয়েল কেনেকৈ তাৰ পৰা বনাব পাৰে ঘৰত মই সেইটো কৈ দিছোঁ এতিয়া গছ ধৰক কাঠ চাঠখিনি কাটিলে যোনটো ফুটছাইখিনি হ'ল আপুনি কি কৰিব পানী বাল্টিঙত তিয়াই থৈ দিব তিয়াই থৈ দিলে একদম কম পানী দি কিনে তিয়াব আৰু সেই পানীখিনি কি কৰিব আপুনি যিহেতু কম পানী আপুনি পানীখিনি চাকি পেলাব যোনখিনি আপোনাৰ চাকি পেলাব কাপোৰ এখনে বা তেনেকৈ চাকি পেলাব সেই যোনখিনি পানী ওলাব সেইখিনি পানীখিনি আপোনাৰ কি কৰিব খুব কম ওলাব কাৰণ আপুনি পানীটো কম দিছে যিহেতু সেইখিনি ডাঠকৈ ওলাব সেই পানীখিনি আপুনি কি কৰিব অলপ জুইত কেৰাহীত বা তেনেকৈ কিবা এটা চৌ এটা দি কিনে আপুনি গৰম কৰি দিব তেতিয়া আপুনি যোনখিনি এঙাৰ পাউডাৰ পাব সেইখিনি আপুনি ডাইৰেক্ট আপুনি পানীত গছজোপাটো স্প্ৰে কৰিব পাৰিব আপুনি ডাইৰেক্ট গুইত যদি ঢালি দিয়ে আপোনালোকৰ তেতিয়া ফ্ৰুটিং হ'ব সেই ছাইখিনি দিয়াৰ কাৰণে যোনটো ফাইনেষ্ট মেটাল হয় আপোনাৰ যোনটো ডাইৰেক্ট ফুড ছাই দিয়াতকৈ কিন্তু তেনেকৈ কামটো বেছি কৰিব তেতিয়া অলপ দিলেও আপোনাৰ চক ফুড ছাই যদি এবাল্টিং দিয়ে তেনে 3-4 চামুচ দিলে আপোনাৰ একে সমান কাম কৰিব চ' আপোনালোকে সেইটো ইউজ কৰিব পাৰে তাতকৈ একদম ভাল আৰু এটা ইউজ কৰিব পাৰে বানানা আপোনাৰ যোনটো বাকলি এতিয়া জাহাজী কল হওক যি কল হওক আপোনাৰ যেনেকৈ আমি খাৰ খাওঁ যে তেনেকৈ আমি শুকুৱাই থওঁ সেই খাৰ কি কৰিব আপুনি শুকুৱাই নথৈ কিনে আপুনি বাল্টিং এটা ল'ব বা জাৰ এটা ল'ব তাতে আপুনি পানী ঢালিব সৰুকৈ সেইখিনি কাটি কেনে আপুনি গেলাই থৈ দিব 3 দিন আৰু সেই পানীটো যদি আপুনি আঙুৰ গছত লগাই ড্ৰেগন ফ্ৰুটত লগাই হওক বা বেলেগ যিকোনো গছত লগাই তেতিয়া তাৰ যোনটো মিঠাটো সেইটো বাঢ়ি যাব আৰু সেইটো মই তেনেকৈ ইউজ কৰোঁ কেমিকেল ইউজ কৰাতকৈ নেচাৰেলি তেনেকৈ আপোনালোকে ইউজ কৰিব পাৰিলে আপোনাৰ ৰিজাল্টটো ধুনীয়া হ'ব আৰু মানুহৰ খোৱাৰো আপোনাৰ কমপ্লেইন নালাগিব আপুনি নিজেও যদি খাবলৈ বিচাৰে তেতিয়া আপোনাৰ কোনো মানে বেয়া নালাগিব তেনেকৈ আৰু যদি আপোনাৰ পুলি বিচাৰে আৰু এইখিনি অকল পুলি নহয় মোৰ ওচৰত আৰু ভিতৰত পুলি আছে এতিয়া এই পুলিখিনি যেনেকৈ 4 মাহৰ পৰা 6 মাহ পুলি হয় এইখিনি পূৰাকৈ বনাই থৈছোঁ যাতে মানে মানুহে এতিয়া ধৰক এই 1 ফুটীয়া 2 ফুটীয়া পুলি নহয় এইখিনি ডাইৰেক্ট ফল লগা পুলিয়ে হয় চ' আপোনালোকে এইখিনি লৈ কিনে ডাইৰেক্ট নেক্সট ছিজনত আপুনি ফ্ৰুটিং ল'ব পাৰিব যদি তিনিচুকীয়া ডিষ্ট্ৰিক্ট হয় আপুনি কণ্টেক্ট কৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পালে লাইক শ্বেয়াৰ আৰু কমেণ্ট এটা কৰি দিব